নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰি আপোনালোকে ভালে আছা। তো বন্ধুসকল, আপোনালোকে নিশ্চয় দেখি পাইছা, তো সো গাইজ, এসএসসিত পুনৰ নোটিফিকেশ্যন আহিছে। তো বন্ধুসকল, যিসকল বন্ধু বা প্ৰাৰ্থীসকল মানে এসএসসি জিডিত এপ্লাই কৰিব পৰা নাই, তেওঁসকলৰ বাবে এটা সুখবৰ, কাৰণ ইয়াত এজটো দিয়া আছে 18-30 লৈকে, 18-30 লৈকে এজ দিয়া আছে। তো বন্ধুসকল, মই নতুন নোটিফিকেশ্যন লৈ আহিছোঁ। তো বন্ধুসকল, প্লিজ মোৰ ভিডিঅ'টো দেখাৰ আগত মোৰ ভিডিঅ'টো সাবস্ক্রাইব কৰক আৰু পাশে থকা বেলটো এবাৰ বজাই দিয়ক, আৰু সাথে সাথে লাইক কৰক, প্লিজ কমেণ্ট কৰক, শ্বেয়াৰ কৰক, আৰু আপোনাৰ কিবা ৰিকুৱেষ্ট থাকিলে প্লিজ মোক কমেণ্টত জনাবা। তো বন্ধুসকল, ইয়াত চাওক, ইয়াত আপোনালোকে অনলাইন মাধ্যমে এপ্লাই কৰিব লাগিব। এইটো ইয়াত পোষ্ট আছে 1013টা পোষ্ট আছে, 1113টা পোষ্ট আছে ইয়াত। তো বন্ধুসকল, ইয়াত এইটো অল ইণ্ডিয়া জব, মানে অল ইণ্ডিয়া এপ্লাই কৰিব পাৰিব, আৰু জব লোকেশ্যন অল ইণ্ডিয়া জব লোকেশ্যনটো। তো বন্ধুসকল, ইয়াত মানে বিভিন্ন ধৰণৰ পোষ্ট আছে, আপোনালোকে চালে গম পাব। ইয়াত মানে ইয়াত মানে 10 পাছ, যিসকলে প্ৰাৰ্থী 10 পাছ কৰিছে তেওঁলোকেও এপ্লাই কৰিব পাৰিব। আৰু এপ্লিকেশ্যন মানে ফিজ আছে আপোনালোকৰ জেনেৰেলৰ কাৰণে মানে 100 টকা, আৰু STSC কাৰণেও মানে নীল। তো বন্ধুসকল, ইয়াত আপোনালোকে বহুত ভাল হ'ব আপোনালোকৰ, যিসকল প্ৰাৰ্থী মানে এপ্লাই কৰিব পৰা নাই। তো এইটো ৱেবছাইটটো হৈছে SSCOnlineNIC.com, মাৰিলে আপোনালোকে এইটো পাই যাবা। তো বন্ধুসকল, ইয়াত SC ST 5 ইয়াৰ মানে বয়স ৰিলেকেশ্যনটো দিয়া আছে, কিন্তু জেনেৰেল কাৰণে দিয়া নাই। তো বন্ধুসকল, অনলাইন আবেদন আৰম্ভ হৈছে, আপোনালোকে এপ্লাই কৰক। ইয়াত বহুত কেইটা পোষ্ট আছে, আপোনালোকে এইটো ধেমালি কথা নহয়, 1113টা পোষ্ট আছে, এইটো ধেমালি কথা নহয়, ইয়াত বহুত পোষ্ট আছে। আৰু SSC মাজে মাজে মানে বছৰত 3-4 বাৰ মানে নোটিফিকেশ্যন দিয়ে চৰকাৰৰ পৰা, SSCত বহুত বহুত দিয়ে, SSCত বহুত এপ্লিকেশ্যন দিয়ে। তো বন্ধুসকল, প্লিজ আপোনালোকে ইয়াতে এপ্লাই কৰক, আপোনালোকে এপ্লাই কৰিলে ভাল হ'ব বহুত, মানে যিসকল প্ৰাৰ্থীয়ে মানে SSC GDT এপ্লাই কৰিব পৰা নাই, এওঁসকলৰ মানে এটা ভাল খবৰ হয় নহয়, মানে এওঁসকলে এজটো অপাৰ হৈ গৈ আপাৰ মানে বেছি হৈ গৈছে, এপ্লাই কৰিব পৰা নাই, কাৰণ এইটোত এপ্লাই কৰি তেওঁলোকে কৰিব পাৰিব। ইয়াত 18-30 লৈকে এজটো দিয়া আছে, আৰু ক্লোজিং ডেটটো আছে 30/09/2018। তো বন্ধুসকল, আপোনাক মই চাই দিম নোটিফিকেশ্যন কমিশনাৰ চেণ্ট্ৰেল বোৰ্ড, আপোনালোকে নিশ্চয় চাই আছে, হা ইয়াত চাই আছে, মানে অল ইণ্ডিয়া এপ্লিকেশ্যন কৰিব পাৰিব, আৰু জব লোকেশ্যনটো অল ইণ্ডিয়াই। তো বন্ধুসকল, ইয়াত মই এই চাওক মানে কোৱালিফিকেশ্যন দিছে, হ্যাঁ ক্লোজিং ইয়াত এইজ লিমিটেড এইট প্রসেসিং এন্ড মানে 2000 মানে 1-8-2018 আপনার এইজটো মানে ধরব। ইয়াত 18-30 দিয়া আছে এইজটো জেনারেল কারণে। তো বন্ধুসকল, ইয়াত এপ্লাই করব পারিবা।
জেনারেল কারণে 25 25 ইয়ার পর্যন্ত দেওয়া আছে, 25 বছর পর্যন্ত দেওয়া আছে। আর ওএসটিএসসি মানে আধার কাস্টের কারণে মানে 30 দেওয়া আছে, মানে 5 ইয়ার অনলি। তো বন্ধু সকল, জেনারেল কারণে 25 বছর দিয়ে আছে, এটা ভালো খবর। আপনাদেরকে ইয়াত অ্যাপ্লাই করিবা, একটা ভালো সুবিধা আহিছে, ভাল সুবিধা আহিছে, প্লিজ আপনাদেরকে অ্যাপ্লাই করো এইটোত। তো বন্ধু সকল, ইয়াত সব অনলাইন অ্যাপ্লিকেশন ক্যান বি সাবমিট টু দ্য ওয়েবসাইট, আপনাদেরকে এটা অনলাইনের মাধ্যমে অ্যাপ্লাই করিব লাগিব। তো বন্ধু সকল, মোৰ বেটেৰী হেক হৈ গ'ল, মানে ইয়াত বেছি লং লৈ নকৰোঁ। আৰু এইটো এডভাৰ্টাইজমেণ্টৰ মানে ন'টিফিকেশ্যনো আপোনালোকে মোৰ ডিছক্ৰিপশ্যনত যাব, যাই এইটো ডাউনলোড কৰিবা। মোৰ ডিছক্ৰিপশ্যনটো আছে, ডিছক্ৰিপশ্যনত যাই এই ৱেবচাইটটো ডাউনলোড কৰিবা। তাতে পিডিএফ ফাইলটোৰ লিংকটো দিয়া আছে, তাতে আপোনালোকে ডাউনলোড কৰিব পাৰিবা। মোৰ নিচৰ বক্সটোত যাই মোৰ নিচত ডিস্ক্রিপশন দিয়া যেটা দিয়া আছে লিঙ্কটো, এই ডিস্ক্রিপশন লিঙ্কটো মোৰ দিয়া আছে, এইটোত যে আপোনালোকে এইটো ডাউনলোড কৰিব পাৰিব। তো সো গাইজ, জয় আই অসম।